উঠি অহা প্ৰজন্মৰ কাৰণে এইটো এটা বৰ ভাল পদক্ষেপ। প্ৰথম কথাটো হৈছে সেইটো, আৰু মোৰ নিজৰ ল'ৰাটো ইয়াত বৰ সুন্দৰ প্ৰশিক্ষণ চলি আছে, আৰু আমি আশা কৰোঁ যে অসমৰ ফুটবলত এই টুৰ্ণামেণ্টটোৰ আৰম্ভণিয়ে ভৱিষ্যতে এটা ডাঙৰ কণ্ট্ৰিবিউচন দিব। এইটো তিনিদিনীয়া কাৰ্যসূচী, আমাৰ সান্তোষ ফুটবল ক্লাবৰ সৌজন্যত এইটো অনুষ্ঠিত কৰা হৈছে। এতিয়ালৈ মোটামুটি 10-12টামান ক্লাবে অংশগ্ৰহণ কৰিছে আৰু ইয়াত তিনিটা কেটেগৰীত খেল অনুষ্ঠিত হৈছে, আণ্ডাৰ 9 আৰু আণ্ডাৰ 12 আৰু আণ্ডাৰ 7, আৰু এতিয়ালৈকেতো বৰ সুন্দৰভাৱে চলি আছে। অহাকালি আৰু পৰহিলৈ এই অনুষ্ঠানটোৰ সামৰণি পৰিব। আপোনাৰ 10টাৰ ওপৰত এফ চি আহিছে গোটেই অল অভাৰ গুৱাহাটীৰ পৰা, আৰু কেটেগৰী আপোনাৰ আণ্ডাৰ 7 আছে, আণ্ডাৰ 8 আছে, আণ্ডাৰ 9 আছে, 10, 12 এনেকৈ 20টামান আপোনাৰ ইয়াৰ দল আহিছে বেলেগ বেলেগ ইয়াত। আপোনাৰ তো বাচ্চাবোৰে খেলি আছে, আজি ভালে ভালে গ'ল গোটেইবোৰ আৰু প্ৰগ্ৰামবোৰ, তো ভালেই লাগিছে দেখি পেনে চব। আৰু চব এৰেঞ্জমেণ্টটো খুব ধুনীয়া হৈছে ইহঁতৰ। আৰু চানমাৰী এফ চি আহিছে, আপোনাৰ নাৰেংগী এফ চি আহিছে, আপোনাৰ আপোনাৰ ইয়াৰ পৰা আহিছে, এইটো কি কয় এইটো KKS নে কি আছিলে জানো, তাৰপিছত আপোনাৰ আমাৰ সন্তোষ এইটো আছেই ইয়াতে, আপোনাৰ হোষ্ট হয় আমাৰ সন্তোষ এফ চি, তাৰপিছত আপোনাৰ লখৰাৰ পৰা আহিছে আপোনাৰ, তাৰপিছত আপোনাৰ আৰু ক'ৰ পৰা আহিছিলে, আছে বহুতটা আছে। মহানগৰীৰ বাদে আৰু বেলেগৰ পৰা আহিছে নাই, বাহিৰৰ পৰা নাই অহা, গোটেই অলপ আপোনাৰ গুৱাহাটীৰ পৰা আহিছে, মেক্সিম আপোনাৰ লখৰাৰ পৰা এটা টীম এটা আহিছে, যথেষ্ট মানুহ আহিছে, মানে যথেষ্ট আপোনাৰ টীম আহিছে, আৰু গোটেইবোৰ চব এক্সাইটেড ন, বাচ্চাবোৰ গোটেই দিনটো আছে, আপুনি ৱেডাৰ দেখিছে কিমান গৰম, বাট ষ্টিল বাচ্চাবোৰ ইমান ধুনীয়াকৈ এক্সাইটেড মানে খেলি আছে ন, দেখি ভাল লাগিছে। আমিও ৰাতিপুৱা 5টা বজাৰ পৰা ইয়াতে বিজি, গম পাইনে, খুব ভাল লাগিছে। একচুৱেলি আমাৰ 7 বছৰৰ পৰা 12 বছৰ অনুৰ্ধৰ খেল হৈ আছে, তো সেইকাৰণে আমাৰ ধৰক আপোনাৰ এতিয়া প্ৰতিটো সেই কেটেগৰীতে আমাৰ 10টা এনেকুৱাকৈ টীম আছে, 7ত আণ্ডা অনুৰ্ধ 7ৰ আমাৰ 8টা টীম আছে, বাকীখিনি চবৰ 10টা, তো সেইটো হিচাপে চাবলৈ গ'লে আমাৰ 58-60মান মানে হৈছে কেটেগৰী ৱাইজ চাল যদি চাই, তো আপোনাৰ তেনেকৈ চাবলৈ গ'লে আপোনাৰ অলমষ্ট 400 হেৰিয়ে শিশুৱে মানে যোগদান কৰিছে, তেওঁলোক গুৱাহাটীৰে বিভিন্ন জেগাৰ, তো আমি বাহিৰৰ পৰা কৰিব পৰা অৱস্থাত এতিয়ালৈকে নাই, মানে আমি বাহিৰত আনিবলৈ হ'লে আমি অসম ভিত্তিতে মানে সদৌ অসম ভিত্তিতে কৰিব বিচাৰিছিলোঁ, কিন্তু আমি এতিয়ালৈকে সিমানটোলৈকে আগবঢ়া নাই, তো এতিয়া আমাৰ গুৱাহাটীৰ ভিতৰতে আছে, প্লাছ ওচৰৰ আমাৰ ওচৰৰ মেঘালয়ৰ আছে, তো তেনেকৈ আমি কৰিছোঁ।